বিরোধী ঐক্য জটিলতা অসমৰ তিনি আসনতে আপে কৰিব প্ৰতিদ্বন্দ্বিতা আপৰ তিনি আসন কোনো কাৰণত নহয় ৰাখ ডিব্ৰুগড় শোণিতপুৰ আৰু গুৱাহাটী তিনি আসনতে নিৰ্বাচনী যুঁজ দিবলৈ সাজু হৈছে আপ আপৰ আসনক লৈ পুনৰবাৰ স্পষ্ট স্থিতি আপ অসমৰ সভাপতি ভৱেন চৌধুৰী আপে অসমত তিনিখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব আমাৰ কেন্দ্ৰীয় নেতৃত্বৰ ঘোষণা আৰু এই ঘোষণা তেওঁলোকে এনেই কৰা নাই নিশ্চয় অন্যান্য বিরোধী দলের কেন্দ্রীয় আলোচনা করিয়ে তেওঁলোকে করি গতি ইন্ডিয়া এলায়েন্সর হয়ে আম আদমি পার্টিয়ে তিনটা আসন ঘোষণা করেছে গতি তাত আর খেলিমেলি হবল কোনো কথা নাই আপনার নিশ্চিত হয়ে মানে কল আপে ডিব্ৰুগড় শোণিতপুৰ আসন এড়ি দিয়া বিষয় সত্য নহয় বিপরীতে আপর তিনি আসনতে বিরোধী ঐক্যর সহায় বিচাৰিছে আপ নেতৃত্ব কিন্তু আপর পত্রক লৈ সহাৰি নাই বিরোধী ঐক্যর অভিযোগ ভাবে চৌধুরী তেখেতসকলের প্রতি সহাৰি জনায় আমি অসমৰ তিনিখন লোকসভা সমষ্টিৰ আমি প্ৰতিদ্বন্দ্বিতা আগবঢ়াবলৈ সাজু হৈছোঁ ইতিমধ্যে আমি তিনিখনতে আমি ৰাইজৰ মাজলৈ গৈছোঁ গৈ মই ৰাইজৰ সঁহাৰি লাভ কৰিছোঁ দ্বিতীয় পৰ্যায়ৰ যি আমাৰ প্ৰচাৰ অসমতো কেজুৱাল এই প্ৰচাৰ আমি অহাকালিৰ পৰা আৰম্ভ কৰিম আপৰ এনে আকুৰগো স্থিতিৰ বিপৰীতে কংগ্ৰেছৰ পৰা চৰকাৰ পক্ষ সমৰ্থন কৰাৰ চৰ্চাত থকা কংগ্ৰেছী বিধায়ক আব্দুৰ ৰশিদ মণ্ডলৰ দাবী আমাৰ বিৰোধী ঐক্য ঠিকে আছে বিৰোধী ঐক্য দল এক দাবী আব্দুৰ ৰশিদ আপনালোকৰ ভাষাত হয় আকৰগুচ হৈ আছে সেইটো আপোনালোকৰ ভাষা আমাৰ যুদ্ধৰ কৌশল আমিহে গম পাওঁ এইটো আৰু সংবাদ মাধ্যমৰ আগত কম নেকি আমাৰ যিটো সন্মিলিত বিৰোধী শক্তিৰ বিৰোধী ঐক্য মঞ্চৰ যিটো আমাৰ যুদ্ধৰ কৌশল এইটো কৌশল যেন আপোনালোকক কম পিছে আপৰ স্থিতিক লৈ আলোচনা পৰ্যায়ত আছে বৃদ্ধি আপে যদি নিজৰ স্থিতি সলনি নকৰে তেন্তে দুই এখন ৰাজ্যৰ দৰে অসমত আপৰ সৈতে মিত্ৰতা ভংগৰ সিদ্ধান্ত ল'ব বুলি গুৰুত্বপূৰ্ণ মন্তব্য চি পি আই এমৰ বিধায়ক মনোৰঞ্জন তালুকদাৰৰ তেওঁলোকৰ দাবীক লৈ পেলাই আমি কোনো আলোচনা হোৱা নাই আৰু এইটো সিদ্ধান্ত হোৱা নাই এনেকৈ থাকিলে মিত্ৰতা নাথাকিব নাথাকিব পাৰে ক'ৰবাত কোনোবা ৰাজ্যত মিত্ৰতা যে ভংগ নহ'ব এনে কথাটো কোৱা নাই আমি মেক্সিমাম ছিটত বুজাবুজি কৰাৰ চেষ্টা কৰিছোঁ মেক্সিমাম ছিটত পিছে বিরোধী ঐক্যর এনে সংঘাতর মাজতে শোণিতপুরের আপর প্রার্থীক লৈ চিন্তিত মন্ত্রী পীযূষ হাজরিকা বিরোধী ঐক্যর সঙ্গে আপ একলগ হব লাগিলে এড়ি দিব লাগিব শোণিতপুরের আসন যদি শোণিতপুর এড়ি দিয়া হয় তেন্তে একত্রিত হব বিরোধী ইতিমধ্যে শোণিতপুরের প্রার্থীর নাম ঘোষণা করা আপ প্রার্থীর বাবে এয়া হব দুঃখজনক এনেদরে এতিয়া বিরোধী ঐক্যক লৈ দেখা গৈছে সংঘাত বিরোধীর এনে সংঘাত কিদরে দূর হয় কিয়া হব লক্ষ্য ক্যামেরাত সঞ্জয় বরার সহযোগত বলেন ভট্টাচার্য রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট